হ্যালো ফ্রেন্ডস স্বাগাত কৰিছো মোৰ চেনেল অনলাইন ষ্টডি অসমলাই আজি আমি এস আৰ টি বা সেবা বুকৰ পৰা অসমৰ যে বৰঞ্জীৰ সিরিজটো চলাইছিলোঁ তাৰে part 3 টো ডিসকাস কৰিম আৰু এইটো ক্লাস 9 ৰ যে অসমৰ সেবাৰ বুক আছে অসমীয়া মিডিয়ামত হেতৰ পৰা মই কন্টেন্ট খিনি লৈছো আৰু এইটো অসম পুলিচ এবিইউবি আৰু এছ আই ৰ এক্সামৰ বাবে খুব বেছি ইম্পৰটেন্ট হ'ব এই ভিডিওটো ইমান বেশি এংগেজিং নহব যে এম সি কিউ থাকে যে উত্তর দি থাকা হয় কিন্তু এই বহুত বেশি প্রোডাক্টিভ হব ভিডিওটো আর যদি আপনাদের এই চায় খুবই বেশি ইম্পর্টে হব আৰু ইয়াত বুলেট পয়েন্টস আছে যিখিনি পয়েন্টস এন টি ক্লাস নাইন বুকত আছে সেই পয়েন্টসিনি যম্পরটে পয়েন্ট হয় আর পরীক্ষা অহার চান্সেসব থাকে সেই পইণ্টছবোৰ লোৱা হৈছে আৰু প্ৰথম যি ইনফৰ্মেশ্যনটো হৈছে বৈষ্ণৱ সত্ৰসমূহক চাৰিটা ভাগ বা সংগতিত বিভক্ত কৰা হৈছিল সেইবোৰ হ'ল ব্ৰহ্ম সংগতি পুৰুষ সংগতি কাল সংগতি আৰু নিকা সংগতি এই চাৰিটা ভাগত বৈষ্ণৱ সত্ৰসমূহক বাস কৰা হৈছিলে আৰু মোৱামৰীয়াসকল মায়ামৰা সত্ৰৰ অংশ আছিল আৰু সেইটো কাল সংগতিৰ অধীনত আছিল মোৱামৰীয়াসকল মায়ামৰীয়া সত্ৰৰ অন্তৰ্গত আছিল আৰু এইটো কাল সংগতিৰ অধীনত আছিল গতিকে এই দুই এটা ইনফৰ্মেশ্যন এনেকৈ পৰিব যাতে এই দুই এটা জীৱৰ এটা একোটা একোটা পটেঞ্চিয়েল কুৱেশ্যন হয় যে মামৰীয়াসকল কোনটো সত্ৰৰ অধীনত আছিল গতিকে এইটোৰ ছিম্পল আঞ্চাৰ হ'ব যে মায়ামৰা সত্ৰৰ আনহাতে যদি সোধে যে মায়ামৰা সত্ৰটো কোনটো সংগতিৰ অন্তৰ্গত আছিল বা অধীনত আছিল তেতিয়া উত্তৰটো হ'ব কাল সংহতি অৱশ্যে এ বি ইউ বিৰ কাৰণে ইমান ডিপলি নোখোধে কিন্তু এছ আইৰ কাৰণে যদি আপুনি প্ৰিপেৰেশ্যন কৰি আছে আৰু ভিডিঅ'টো চাইছে তেতিয়া খুবেই বেছি ইম্পৰ্টেণ্ট হ'ব আৰু মায়ামৰীয়া সত্ৰৰ সত্ৰাধিকাৰ আছিল ক্ষুদ্ৰ আছিলে অৰ্থাৎ ক্ষুদ্ৰ জাতিৰ আছিলে মায়ামৰীয়া সত্ৰৰ সত্ৰাধিকাৰসকল আৰু মায়ামৰীয়া বিদ্ৰোহ আছিল অসম ইতিহাসৰ আটাইতকৈ দীঘলীয়া বিদ্ৰোহ আৰু এইটো লক্ষ্মী সিংহৰ ৰাষ্ট্ৰ কালাত আৰম্ভ হৈছিলে আনহাতে কমলেশ্বৰ সিঙৰ ৰাস্তকালত সমাপ্ত হৈছিলে গতিকে আৰম্ভণি মোৱামৰীয়া যি বিদ্ৰোহৰ আৰম্ভণিটো লক্ষ্মীসিঙৰ দিনত হৈছিলে আনহাতে শেষ হৈছিলে ই কমলেশ্বৰ সিঙৰ দিনত আনহাতে এই যি বিদ্ৰোহটো হৈছিলে সেইটো চলিছিলে সোতৰশ ঊনসত্তৰ চনৰ পৰা ওঠৰশ পাঁচ চনলৈ সুদূৰ পঁয়ত্ৰিছ বছৰ কাল ধৰি এই বিদ্ৰোহটো চলিছিলে সোতৰশ ঊনসত্তৰ চনৰ পৰা ওঠৰশ পাঁচ চনলৈ আৰু চুহুংমুঙৰ যি স্বৰ্গদেৱ উপাধি হয় চুংমুঙৰ ৰাজ কালাৰ আৰম্ভ হোৱাৰ পিছত আহোমসকলৰ ৰজাসকলক আহোমৰ ৰজাসকলক স্বৰ্গদেউ উপাধিটো দিয়া হয় নেক্সটটো হয় ভগা ৰজা বা চোৰাম্ফাৰ সময়ত মাহাম মায়ামৰা সত্ৰৰ সত্ৰাধিকাৰ গুৰু নিত্যানন্দদেৱক হত্যা কৰা হৈছিলে গুৰু নিত্যানন্দেৱক হত্যা কৰা হৈছিল চোৰাম্ফা বা ভগা ৰজাৰ সময়ত যিজন আছিল মায়ামৰা সত্ৰৰ সত্ৰাধিকাৰ আনহাতে গদাধৰ সিংহৰ দিনত বৈকুণ্ঠদেৱ মহন্তক হত্যা কৰা হৈছিলে গদাধৰ সিংহৰ দিনত বৈকুণ্ঠদেৱ মহন্তক হত্যা কৰা হৈছিলে আনহাতে ভগা ৰজা বা সুৰা সুৰাম্ফাৰ দিনত মায়ামৰীয়া সত্ৰৰ সত্ৰাধিকাৰ গুৰু নিত্যানন্দ দেৱক হত্যা কৰা হৈছিলে আনহাতে স্বৰ্গদেউ ৰুদ্ৰসিংহই বঙৰ পৰা কৃষ্ণৰাম ভট্টাচাৰ্যক আমন্ত্ৰণ জনাইছিল আৰু পিছত তেওঁক শিৱসিংহ শিৱসিংহ অৰ্থাৎ ৰুদ্ৰসিংহৰ পুত্ৰক দীক্ষা দিয়াইছিল আৰু শিৱসিংহৰ গুৰু আছিল কৃষ্ণৰাম ভট্টাচাৰ্য আৰু কৃষ্ণ কৃষ্ণৰামক নীলাচল পাহাৰত ৰখা হৈছিল আৰু তেওঁৰ উত্তৰ পুৰুষ তেওঁ আৰু তেওঁৰ উত্তৰ পুৰুষসকলক পৰ্বতীয়া গোহাঁই বুলি কোৱা হৈছিল গতিকে প্ৰত্যেক যি ইনফৰ্মেশ্যন আছে বা প্ৰত্যেক পেৰাগ্ৰাফ আছে সেইখিনিত প্ৰশ্ন একোটা একোটা লুকাই আছে গতিকে সেই প্ৰশ্নখিনি চাবৰ চেষ্টা কৰিব আৰু নেক্সট হৈছে পাইক ছিষ্টেম হেড টু পাৰ্টছ যি পাইক প্ৰণালী দুটা অংশ আছিল এটা হৈছিল কাৰী পাইক আৰু নেক্সটটো হ'ল চমুৱা পাইক এই দুটা অংশ আছিলে কাৰী পাইকৰ অৰ্থাৎ পাইকৰ মহামৰীয়া বিদ্ৰোহটো নিয়মীয়া নিষ্ঠুৰতা যি আহোমসকলে দেখুৱাইছিল মহামৰীয়াৰ প্ৰতি সেইবাবে সংঘটিত হৈছিল আৰু তাৰ যি তাৎক্ষণিক কাৰণ আছিলে মহামৰীয়া বিদ্ৰোহটো এইকাৰণে হৈছিল যে বহুত বহুত দিনৰ মহামৰীয়াসকলৰ মাজত এটা জুই আছিল যি প্ৰতিৰোধৰ জুই সেই সেইবাবে এই বিদ্ৰোহটো হৈছিলে আৰু কিন্তু তাৰ তাৎক্ষণিক কাৰণটো আছিল কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ দ্বাৰা ৰাঘৱ নেওগ আৰু ৰাহন নাহৰখোৱাৰ ওপৰত কৰা অমানৱীয় অত্যাচাৰ আৰু যেতিয়া ৰাঘৱ মৰাণ আৰু চৰি ৰাঘৱ নেওগ আৰু নাহৰখোৱা যেতিয়া কৰ দিবলৈ গৈছিলে ৰাজ্যত আহম রাজ্য নাহর কান কাটি কীর্তিচন্দ্র আর এইটাই আসে তাৎক্ষণিক কারণ নাহর কাণ কান কটার পিছত মহন্তৰ ওচৰত এই বিষয় কয় আৰু মহন্ত অর্ডার দিয়ে বা নির্দেশ দিয়ে যে তোমালোকে যুদ্ধ কৰা গতিকে আহমর এগেঞ্স ইহাতে যুদ্ধ করবেন সাজু হয়েছিল আর প্রথম ময়ামরিয়া বিদ্রোহ সতেরোশো উনসত্তর হৈছিল হয়েছিল রজা আসে লক্ষ্মী সিংহ আনহাতে ময়ামরিয়ায় প্রথম অবস্থাত রাজধানী দখল করেছিল আর রমাকান্ত বা রমানন্দক রজা হিসাবে পাতিছিল আর রাঘব মরান বর বড় হয়ে পরি গে প্রথম বিদ্রোহর পিছত কোন রজা এটা উত্তরটা হব রমাকান্ত বা রমানন্দ গতি এই যে পেজ আছে ইয়াতে তিনটা ইনফরমেশন লুকাই আছে আর তিনটা পটেন্সিয়াল প্রশ্নবর লুকাই আছে সেইবার হল প্রথম মুয়ামরিয়া যুদ্ধ কেতিয়া হৈছিলে সেইটো উত্তৰটো হ'ব সোতৰশ ঊনসত্তৰ চনত আনহাতে যদি সোধে প্ৰথম মোৱামৰীয়া বিদ্ৰোহৰ সময়ত স্বৰ্গদেউ কোন আছিলে বা আহোমৰ ৰজা কোন আছিলে তেতিয়া উত্তৰটো হ'ব লক্ষ্মীসিংহ আনহাতে প্ৰথম মোৱামৰীয়া বিদ্ৰোহৰ পিছত কোন ৰজা হয় বুলি ক'লে ৰমানন্দ বা ৰমাকান্ত ৰজা হয় গতিকে কিন্তু এই ৰমানন্দ ৰজা হোৱাৰ পিছত পাঁচ মাহৰ ভিতৰতে আহোমসকলে পুনৰ কুৰংগ নয়নীৰ বা যিজন আছিলে মণিপুৰী ৰাণী মণিপুৰী ৰাণীৰ সহায়ত কুৰংগ নয়নীৰ সহায়ত সিংহখন আকৌ দখল কৰে আৰু লক্ষ্মীসিংক আকৌ ৰজা হিচাপে স্থাপন কৰা হৈছিলে আনহাতে মোৱামৰীয়াৰ দ্বিতীয় বিদ্ৰোহটো আছিলে সোতৰশ বিৰাশী চনত আৰম্ভ হৈছিলে আৰু লক্ষ্মীসিংহৰ মৃত্যুৰ পিছত গৌৰীনাথ সিংহ যিজন লক্ষ্মীসিঙৰ পুত্ৰ আছিলে তেওঁক তেওঁৰ সময়তেই মুৱামৰীয়া দ্বিতীয় মুৱামৰীয়া বিদ্ৰোহটো হৈছিলে আৰু দ্বিতীয় বিদ্ৰোহটো ঘনশ্যাম বুঢ়াগোঁহাই দমন কৰিছিলে তৃতীয় মুৱামৰীয়া বিদ্ৰোহটো সোতৰশ ছিয়াশী চনত আৰম্ভ হৈছিলে আৰু গৌৰীনাথে ৰাজধানীৰ পৰা যেতিয়া এটেক হৈছিলে মুৱামৰীয়াসকলে যেতিয়া এটেক কৰিছিলে গৌৰীনাথে ৰাজধানী এৰি গুৱাহাটীলৈ পলাই গৈছিলে আৰু গৌৰীনাথৰ ঠাইত ভৰত সিঙক ৰজা পাতি দিয়া হৈছিলে মহমৰীয়াসকলৰ দ্বাৰা আৰু ঘনশ্যাম বুঢ়াগোহাঁইৰ মৃত্যুৰ পিছত লদী গোহাঁই যাৰ নাম পূৰ্ণানন্দ বুঢ়াগোঁহাই হিচাপে ফেমাছ হয় আৰু এওঁৰ অৰিজিনেল নাম আছিলে লদি গোহাঁই আৰু এওঁ ঘনশ্যাম বুঢ়াগোঁহাইৰ পিত পুত্ৰ আছিলে গতিকে গৌৰীনাথে ব্ৰিটিছসকলৰ সৈতে সৈতে সহায় বিচাৰিছিলে এই এটেকটো হোৱাৰ পিছত অৰ্থাৎ গৌৰীনাথ যেতিয়া গুৱাহাটীলৈ পলাই গৈছিলে তাৰ পৰা তেওঁলোকে তেওঁ ব্ৰিটিছসকলৰ সহায় বিচাৰিছিলে আৰু সোতৰশ বিৰান্নব্বৈ চনৰ পৰা সোতৰশ যি চৌৰান্নব্বৈ চনৰ ভিতৰত এই বিদ্ৰোহটো ধ্বংস কৰা হৈছিলে বা ডেষ্ট্ৰয় কৰি দিয়া হৈছিলে বা দমন কৰি দিয়া হৈছিলে ব্ৰিটিছ সেনাৰ দ্বাৰা আৰু ব্ৰিটিছ সেনাৰ তেতিয়া নেতৃত্ব কৰিছিলে থমাছ ৱেলছে গতিকে এই গোটেইখিনি ইনফৰ্মেশ্যন মনত ৰাখিব যদি পাৰে নোটছ বনাব আৰু নেক্সটটো হ'ল সোতৰশ তিৰান্নব্বৈ চনৰ আঠ ফেব্ৰুৱাৰীত কেপ্টেইন থমাছ ৱেলছে আৰু গৌৰীনাথ সিঙৰ মাজত বাণিজ্যিক চুক্তি এটা স্বাস্থ্য স্বাক্ষৰিত হয় গতিকে যি তৃতীয় বিদ্ৰোহ হয় সেইটো দমন কৰা হৈছিলে সোতৰশ বিৰান্নব্বৈ চনৰ পৰা সোতৰশ চৌৰান্নব্বৈ চনৰ ভিতৰত আৰু তেতিয়া দমন কৰাৰ কাৰণে ব্ৰিটিছ সৈন্য বাহিনীৰ যি কেপ্টেইন আছিলে থমাছ ৱেলছ তেওঁ দমন কৰিছিলে আৰু তেওঁ থমাছ ৱেলছ আৰু গৌৰীনাথ সিঙৰ মাজত এটা বাণিজ্যিক চুক্তি হৈছিলে সোতৰশ তিৰান্নব্বৈ চনৰ আঠ ফেব্ৰুৱাৰীত আৰু সেই সময়ত গভৰ্ণৰ জেনেৰেল আছিলে লৰ্ড কৰ্ণৱেলিছ ল'ৰ্ড কৰ্ণৱেলিছ আনহাতে লৰ্ড কৰ্ণ কৰ্ণৱেলিছৰ পিছত গভৰ্ণৰ জেনেৰেল হৈ পৰিছিল ছাৰ জন চোৰ আৰু ছাৰ জন ছোৰৰ এটা নীতি আছিলে যে বেলেগৰ ৰাজ্যত তেওঁ হস্তক্ষেপ নকৰে আৰু সেই নীতিমৰ্মে তেওঁ থমাছ ৱেলছক আকৌ মাতিছিলে মাতি আনিছিলে আৰু অসমৰ পৰা বাহিৰলৈ লৈ গৈছিলে গতিকে এনেধৰণে যি দ্বিতীয় বিদ্ৰোহটো দমন হৈছিলে বা চৰি তৃতীয় বিদ্ৰোহটো দমন হৈছিলে যিটো সোতৰশ বিৰান্নব্বৈ চনৰ পৰা চৌৰান্নব্বৈ চনৰ ভিতৰত দমন হৈছিলে আনহাতে ষ্টাৰ্ট হৈছিলে এইটো সোতৰশ ছিয়াশী চনত আনহাতে চতুৰ্থ ৰেভেলিয়নটো বা চতুৰ্থ বিদ্ৰোহটো সোতৰশ পঞ্চানব্বৈ চনৰ পৰা ওঠৰশ পাঁচ চনলৈ চলে আর ইয়াত রজা আসলে কমলেশ্বর সিংহ যৌরীনাথ সিংহ মৃত্যুর পিছত রজা হয়েছিল আর কমলেশ্বর সিংক শুক্লেনফা বলেও জনা গেছিল আর কমলেশ্বর যমলেশ্বর সিংর আহম নাম আসে শুক্লেনফা আনহাতেও কীনারাম বলেও জনা গেছিল কমলেশ্বর সিংর কিনারাম বলেও জনা গৈছিলে আনহাতে তেওঁ আছিলে কদম দীঘলাভ গোহাঁইৰ পুত্ৰ কদম দীঘলাভ গোহাঁইৰ পুত্ৰ আছিলে কমলেশ্বৰ সিংহ আৰু তেওঁৰ যি আহোম না নাম আছিলে শুক্লেনফা আনহাতে তেওঁক কিনা ৰাম বুলিও জনা গৈছিল অৱশেষত যেতিয়া ওঠৰশ পাঁচ চনৰ যেতিয়া অৰ্থাৎ বিদ্ৰোহটো লাষ্ট ষ্টেজলৈ আহে অৰ্থাৎ নিজৰ অন্তিম পৰ্যায়লৈ আহে তেতিয়া পূৰ্ণানন্দ বুঢ়াগোহাঁইয়ে মটক ৰাজ্য নিৰ্মাণ কৰিছিল আর মটক রাজ্য নির্মাণ করে সর্বানন্দ যরিয়ার নেতা বর সেনাপতি আৰু আর যা আন্ডারত বা তলত এই মটক রাজ্যটা শাসন করবলে দিয়েছিল এদরে এই ময়ামরিয়া বিদ্রোহটা সমাপ্ত হয়েছিল ওঠারশো পাঁচ সনাত আনহাতে নেক্সট বিদ্রোহ হয় সেইটা হল মানর বিদ্রোহ মানর যাকমণ হয় আমি অলৰেডি এইটো ডিচকাছ কৰিছিলোঁ ক্লাছ এইটৰ চেপ্তাৰ অৰ্থাৎ এই ভিডিঅ' চিৰিজৰ ছেকেণ্ড চেপ্তাৰত ছেকেণ্ড পাৰ্টত কিন্তু ইয়াত বেছি ডিটেইলছকৈ দিয়া আছে গতিকে কিতাপত যিখিনি আছে মই সেইখিনিয়ে এড কৰিছোঁ মই নিজৰ ফালৰ পৰা একো এড কৰা নাই গতিকে মানৰ যি মানক অসমক চৰি মানসকল ব্ৰহ্মদেশৰ পৰা আহিছিলে আৰু কলিয়া বমোরা বর বরফুকনে হরদত্ত আৰু বীরদত্তার দ্বন্দা দমন করেছিল গত দ্বন্দরাদ্রো দমন কৰিছিলে হরদত্ত আৰু বীরদত্তায় সরি কলিয়া হর দ্বন্দ্রোটি নেতৃত্ব কৰিছিলে হরদত্ত আৰু বীরদত্তায় আই এম এক্সট্রিমলি সরি ফর দ্য ফামলিং মাজতে ফমলিং হয়ে গেছে গতি হৰদত্ত আৰু বীরদত্তার নেতৃত্বত দন্দোয়া হৈছিলে আৰু এই প্রিভিয়াসলি অহা কয়েশন হয় যে দন্দরা দৌড়টার কার নেতৃত্ব হৈছিলে গতি উত্তৰটো হব হৰদত্ত আৰু বীরদত্তা আনহাতে কলিয়াভোমরা বরফুকনে এই দণ্ডা দোট দমন কৰিছিলে মনত রাখি কথাটো আৰু কনফিউজ নহব আই এম এক্সট্রিমলি সরি ফর ফমিং নেক্সট হল কলিয়া এই যে যুদ্ধ হৈছিলে দণ্ডা দ্রো দমন কৰাৰ বাবে প্ৰতাপ বল্লভ উপাধি দিয়া হৈছিলে আৰু তেওঁৰ নামতে বিখ্যাত কলিয়া ভমা দলংটো নিৰ্মাণ কৰা হৈছে বৰ্তমানৰ যি কলিয়া ভূমা দলং আছে ব্ৰহ্মপুত্ৰৰ ওপৰত সেইটো এই প্ৰতাপ বল্লভৰ ওপৰতে নামটো দিয়া হৈছে নেক্সট হৈছে ওঠৰশ দহ চনত কমলেশ্বৰ সিঙৰ মৃত্যুৰ পিছত পূৰ্ণানন্দে চন্দ্ৰকান্ত সিঙক আহোমত ৰজা কৰি তুলিছিল আৰু কমলেশ্বৰ খা কমলেশ্বৰৰ শাসনকালতেই পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ বিৰুদ্ধে পানীমুৱা বিদ্ৰোহটো সংঘটিত হৈছিল গতিকে প্ৰশ্ন এনেকৈ আহিব পাৰে বা আহেও যে প্ৰিভিয়াছলিও আহিছিল যে পানীমুৱা বিদ্ৰোহটো কাৰ এগেইনষ্টত কাৰ বিৰুদ্ধে হৈছিলে আৰু ইয়াৰ উত্তৰটো হ'ব পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ বিৰুদ্ধে পানীমুৱা বিদ্ৰোহটো হৈছিলে আনহাতে চন্দ্ৰকান্ত সিংহই চন চেনৰামক বা চনৰামক সারিঙিয়া ফুকন উপাদি প্রদান করেছিল ফুকন প্ৰদান কৰিছিল গতিকে প্ৰশ্নটো এনেই সুধিব পাৰে যে সন উপাধিটো কি বা সনরামক কি উপাধিৰে জনা যায় তেতিয়া উত্তৰটো হব সিঙিয়া ফুকন আনহাতে বদন বৰফুকনে মানৰ সহায় বিচাৰিছিল পূৰ্ণানন্দ বুড়াগার বিৰুদ্ধে অতিষ্ঠ হৈ বদন বৰফুকনে মানৰ সহায় বিচাৰিছিল আৰু তেওঁৱেই বদন বৰফুকনেই মানক অসমলৈ নিমন্ত্ৰণ কৰিছিলে তেনেকৈ প্ৰথম যি এটেক হৈছিলে বা প্ৰথম আক্ৰমণ হৈছিলে মানৰ ওঠৰশ সোতৰ চনত মানে অসমত এণ্টাৰ কৰিছিলে পাটকাই পৰ্বত পাৰ হৈ ষোল্ল হাজাৰ সৈন্যৰ সৈতে মানে অসমত পট পাটকাই পৰ্বত পাৰ হৈ অসমত প্ৰৱেশ কৰিছিলে আৰু যি পূৰ্ণানন্দ বড় বুঢ়াগোহাঁই মানৰ বিৰুদ্ধে আহোমৰ হৈ দমন গগৈ আৰু হাউ বৰাৰ দ্বাৰা খেনা পঠাইছিলে দমন গগৈ আৰু হাউ বৰাৰ নেতৃত্বত আৰু এই ইয়াতে গিলা গিলাধাৰীৰ ওচৰত যুদ্ধটো হৈছিলে সেইবাবে এই ইয়াক গিলাধাৰীৰ যুদ্ধ বুলি কোৱা হয় গতিকে প্ৰশ্নটো যদি সোধে যে এই গিলাধাৰী যুদ্ধটো কেতিয়া সংঘটিত হৈছিলে তেতিয়া প্ৰথম মানৰ আক্ৰমণৰ সময়ত এইটো সংঘটিত হৈছিলে আৰু মানে এই গিলাদারির যুদ্ধত আছিল আহম পরাজয় পরাজিত কৰিছিল আনহাতে পুনানন্দৰ মৃত্যুর পিছত ৰুচিনাথ বুঢ়াগোহাঁই হৈ পৰে পুনানন্দ বুঢ়াগোহাঁইৰ মৃত্যুৰ পিছত মৃত্যুর পিছন রুশিনাথ যুর্ণানন্দর পুত্র আছিল তেওঁ বুড়া হৈ হয়ে আৰু আর নেতৃত্বতে কঠালব যুদ্ধ হৈছিলে কঠালব যুদ্ধ আৰু আর পুনের আহমসলে আকৌ এই কঠালবাড়ির যায় বরণ কৰিছিলে আনহাতে তার বদন বদন বরফুকনক প্রধানমন্ত্রী করা হয় আর মন্ত্রী বরফুকনের এটা নতুন পদ স্থাপন করা হয় মানসকলে বদন বরফুকনক প্রধানমন্ত্রী করে আর মন্ত্রী বরফুকন নামের এটা নতুন পদর স্থাপন করে মান তেতিয়া লগত যেটা লগত মান আহিছিলে তেওঁলোকৰ লগত দুজন লেখক আহিছিলে আৰু তেওঁলোকে আহোম আহোমৰ ওপৰত কৰা মানৰ যি আক্ৰমণৰ ওপৰত টোকা লিখি থৈ গৈছে আৰু সেই দুটা টোকা হ'ল বৈশালী হুকুম এণ্ড বৈশালী মুংডুম চোনখাম গতিকে এই দুটা টোকা যি মানৰ সৈতে অহা দুজন ট্ৰেভেলাৰ আছিলে তেওঁলোকে প্ৰত্যেকেই একো একো একোটাকৈ টোকা লিখি থৈছিল আৰু সেই দুটা টোকা হ'ল বৈশালী হুকুম আৰু বৈশালী মুংডুং চোনখাম গতিকে নেক্সটটো হৈছে ওঠৰশ ঊনৈছ চনত দ্বিতীয় মানৰ আক্ৰমণ হৈছিলে আৰু ৰূপ সিং চুবেদাৰ নামৰ এজন চুবেদাৰে নুমলী ৰাজমাও আৰু অন্যান্য বিষয়াসকলৰ নিৰ্দেশত বদন বৰফুকনক হত্যা কৰিছিল গতিকে ৰূপ সিং চুবেদাৰে বদন বৰফুকনক হত্যা কৰিছিল আৰু কাৰ আদেশত কৰিছিল নুমলী ৰাজমাও আৰু অন্যান্য বিষয়াসকলৰ আদেশত গতিকে নেক্সটটো হৈছে ৰুশীনাথে ব্ৰজনাথ সিংহ আৰু পুৰন্দৰৰ সৈতে চন্দ্ৰকান্তক আক্ৰমণ কৰিলে আকৌ যে ৰুশীনাথ যি বুঢ়াগোহাঁই আছিলে তেওঁ ব্ৰজনাথ সিংহ আৰু পুৰন্দৰৰ সৈতে চন্দ্ৰকান্তক আক্ৰমণ কৰিছিল আৰু তেওঁলোকে লুকু ব ডেকাফুকন যিজন আছিলে চন্দ্ৰকান্ত সিঙৰ কেনা সেনাপতি তেওঁক হত্যা কৰিছিলে আৰু লোকু ডেকা ফুকনক হত্যা কৰাৰ পিছত পুৰন্দৰক ৰজা পাতিছিলে আৰু আলম আলমীয়ে ওঠৰশ ঊনৈছ চনত আক্ৰমণ কৰিছিলে আলমংগী যিজন মানৰ ফালৰ পৰা আছিল ৰজা তেওঁ ৰজাৰ নেতৃত্বত গতিকে তেওঁ ওঠৰশ ঊনৈছ চনত আক্ৰমণ কৰিছিলে আৰু ফুলপানী চিঙাৰ ওচৰত জানজিত অৰ্থাৎ ফুলপানী চিঙা বুলি যি জেগা আছে তাৰ ওচৰত জানজিত এটা যুদ্ধ সংঘটিত হৈছিলে য'ত আহোমসকল পৰাজয় বৰণ কৰিছিলে আৰু মানসকলে ওঠারশ উনৈশ সনতোমাক কৰিছিলে তৃতীয় যা মানর আক্রমণ হয় তা চন্দ্ৰকান্ত সিং পাতাল পাতল বৰবৰুৱাক পুনৰ আহোম ৰাজ্যত মানৰ আক্রমণ কৰিবলৈ বাধা দিবলৈ পথটো মজবুত কৰিবলৈ নিৰ্দেশ দিছিল অর্থাৎ চন্দ্ৰকান্ত সিং সিংয়ে পাতাল বৰবৰুৱাক গড় নিৰ্দেশ দিছিলে যাৰ দ্বাৰা মানৰ পুনৰ আক্ৰমণ ৰোধ কৰিব পৰা যায় আহোমসকলে যাতে মানৰ পুনৰ আক্ৰমণ ৰোধ কৰে তাৰ বাবে পাতল বৰবৰুৱাক নিৰ্দেশ দিছে দিছিল চন্দ্ৰকান্ত সিংহই যে এটা গড় বনাব লাগে আৰু সেইটো গম পাই ভাগ্যদেউ যিজন নতুন ৰজা হৈছিলে বদ'পায়াৰ পিছত তেওঁ মিঙি মাহ তিলোৱাৰ আণ্ডাৰত বা মিঙি মাহ তিলোৱাৰ নেতৃত্বত মানক অসমলৈ পঠিয়াইছিল আৰু মানে আক্ৰমণ কৰিছিলে আৰু সেই গড়টো নিৰ্মাণ হ'বলৈ প্ৰতিৰোধ কৰিছিলে বা ৰোধ কৰিছিলে আৰু তাৰপিছত যোগেশ্বৰ সিঙক মানে ৰজা পাতিছিলে যোগেশ্বৰ সিংহক আৰু সেইবাবে যোগেশ্বৰ সিঙক মানে পতা ৰজা বুলিও কোৱা হয় যোগেশ্বৰ সিংক মানে পতা ৰজা বুলিও কোৱা হয় চন্দ্ৰকান্তই মাহ গড়ত স্বাধীনতা পুনৰুদ্ধাৰৰ বাবে যোৱা যুদ্ধ লাষ্ট চন্দ্ৰকান্ত সিংহই মাহ গড়ত তেওঁৰ যি অন্তিম যুদ্ধ কৰিছিলে স্বাধীনতা পুনৰুদ্ধাৰৰ বাবে মানৰ এগেইনষ্টত আৰু সেই যুদ্ধতো চন্দ্ৰকান্তই হাৰিছিল আনহাতে ওঠৰশ একৈছৰ পৰা ওঠৰশ পঁচিছ চনৰ যি কালচোৱা হয় তাক মানৰ দিন বুলি কোৱা হয় আৰু মানৰ দিনটো আটাইতকৈ ডেঞ্জাৰ আছিলে আৰু বৰ্বৰতা হৈছিলে অসমৰ মানুহৰ ওপৰত গতিকে ইয়াৰ পিছত আহে প্ৰথম এংগল' বাৰ্মা ৱাৰ বা

সোতৰ জানুৱাৰীত ব্ৰিটিছসকলে মানৰ মানৰ পৰা গুৱাহাটী দখল কৰে গতিকে ওঠৰশ পঁচিছ চনৰ সোতৰ জানুৱাৰীত ব্ৰিটিছসকলে মানৰ পৰা গুৱাহাটী দখল কৰিছিলে আনহাতে ওঠৰশ পঁচিছ চনতেই মানসকল উজনি অসম মেৰি পলাই গৈছিলে ব্ৰিটিছৰ দ্বাৰা পৰাজিত হৈ যুদ্ধত গতিকে এই ব্ৰিটিছৰ যুদ্ধ ব্ৰিটিছ আৰু মানৰ যুদ্ধৰ মাজত যুদ্ধৰ শেষত ওঠৰশ ছাব্বিছ চনৰ চৌবি চৌব্বিছ ফেব্ৰুৱাৰী তাৰিখে ইষ্ট ইণ্ডিয়া কোম্পানী আৰু ব্ৰহ্মদেশৰ ৰজা ৰজাৰ মাজত চুক্তি এটা সংগঠিত হৈছিল যাক য়াৰ্ণডাবু চুক্তি বুলিও কোৱা হয় আৰু এইটো এটা বিখ্যাত চুক্তি আছিলে আৰু য়াৰ্ডাবু চুক্তিৰ যি দ্বিতীয় অনুচ্ছেদ আছে তাৰ তাত অসমৰ বিষয় উল্লেখ কৰা হৈছে য়াৰ্ণডাবু চুক্তিৰ দ্বিতীয় অনুচ্ছেদত অসমৰ বিষয়তে সম্পৰ্কিত বা অসমৰ বিষয়ে উল্লেখ কৰা হৈছে আনহাতে যি এংল' বাৰ্মা ৱাৰ হৈছিলে সেইটো হৈছিল চাৰিটা ফ্ৰৰ্মত ফ্ৰণ্টত সংগঠিত হৈছিলে গতিকে এংগল' বাৰ্মা ৱাৰটো বা যুদ্ধটো চাৰিটা ফ্ৰণ্টত সংগঠিত হৈছিলে সেইটো হৈছিল ব্ৰহ্মপুত্ৰ সমগ কাছাৰ মণিপুৰ আৰু ব্ৰহ্মদেশ ইয়াত পূজা ৰাজ্য বুলি কোৱা হৈছে একচুৱেলি এইটো আহোম ৰাজ্য হ'ব লাগে গতিকে সেইটো মই গতি চারিটা ফ্রন্ট সংঘটিত হয়েছিল এটা আসলে ব্রহ্মপুত্র সমভূমি কাছার মণিপুর আর ব্রহ্মদেশন গে চারিটা ফ্রন্ট যেটা যুদ্ধটো জয় তেতিয়া করেছিলিও হয়েছিল গতি ব্রিটিশে উজনিম যেটা ব্রিটিশ এডমিনিস্ট্রেশন এটা ব্রিটিশ এডমিনিস্ট্রেশন বা ব্রিটিশ প্রশাসনিক কালচয়ার বিষয়ে আমি অকন পড়িম অসমক ব্রিটিশে দুটা ভাগত ভাগ করেছিল এটা হল উজনি আর এটা হল নামনি আর উজনিৰ মুখ্য কার্যালয় আছিল রংপুর আনহাতে অসমৰ মুখ্য কার্যালয় গুৱাহাটী গতিকে ওঠৰশ ছাব্বিছ চনত ব্ৰিটিছে অসম লাইট ইনফেন্ট্রি নামৰ এটা সামরিক সংগঠন গঠন চনত অসম লাইফ লাইট ইনফেন্ট্রি আর যার এটা অংশ আছিল বিশ্বনাথত আর আন এটা যি অংশটো আছিল সেইটো খদিয়াত আছিলে গতিকে আনহাতে নামনি অসমত চৌধুৰীৰ অধীনত এটা পৰগণা ৰখা হৈছিল এইটো অসমত যি ব্ৰিটিছৰ অধীনত প্ৰশাসনিক সেৱাসমূহ কেনেকুৱা আছিল সেইটোৰ বিষয়ত আমি ডিচকাছ কৰি আছোঁ আৰু নামনি অসমত চৌধুৰীৰ অধীনত এটা পৰগণা ৰখা হৈছিলে আনহাতে ওঠৰশ একত্ৰিছ চনত ক্ৰেক ক্ৰেক্ৰফ্টৰ ক্ৰেকফ্টক ডেভিড স্কডৰ মৃত্যুৰ পিছত আৰু ক্ৰেক ৰফ্টৰ পিছত ৰবাৰ্টছনক কমিশ্নৰ দায়িত্ব দিয়া হৈছিলে গতিকে ওঠৰশ বত্ৰিছ চনৰ পৰা চৌত্ৰিছ চনলৈকে ৰবাৰ্টছন কমিশ্নাৰ হৈছিলে বা আয়ুক্ত হৈছিলে আৰু ৰবাৰ্টছনৰ সময়তে অসমত পাঁচটা জিলাত বিভক্ত কৰা হৈছিলে আৰু পাঁচটা জিলাখিনি কি কি সেইবোৰ পিছত ডিছকাছ কৰা হ'ব ওঠৰশ চৌত্ৰিছ চনত ৰবাৰ্টছনৰ ঠাইত মেজৰ জেনকিনছ গভৰ্ণৰ জেনেৰেল হ'ল বা এজেণ্ট হিচাপে নিযুক্ত হ'ল জেনকিনছৰ সময়ত জেন জেনকিনছৰ সময়তে ব্ৰহ্মপুত্ৰত বি যি ভেপাৰ বৰ্ড বা বাষ্ষ্প নাও সেইটো আৰম্ভ কৰা হৈছিলে গতিকে প্ৰশ্নটো খুবেই ইম্পৰ্টেণ্ট হয় যে কাৰ দিনত বাষ্প নাওটো আৰম্ভ কৰা হৈছিলে গতিকে ইয়াৰ উত্তৰটো হ'ব বেবর জেন তো জেনকিনসর দিন আরম্ভ করা হয়েছিল আনহাতে প্রথমে জিলাসমূহক টাঙ্গনি কয়া হয়েছিল বা টাঙ্গনি জিলাসমক একটা সর সৰু গোটত ভাগ করা হয়েছিল আর একটা গোটর নাম টাঙ্গনি আসলে যাক পিছলে মৌজা এটা আমি মৌজা বলে জানো টাঙ্গনি নামে জনা গেছিল আর সেইবোৰ আছিলে আসে সৰু সৰু সর ইউনিটবোর্ড বা একক বোর্ড আনহাতে ওঠৰশ তিরচল্লিশ সনত যি বন্দী বেটি প্রথা সেইটো বন্ধ করেছিল জেনকিনসে গতি ব্রিটিশে আৰু আর ব্রিটিশর তেতিয়া শাসনকালত আসে আছিলে গতিকে ব্ৰিটিছৰ ব্রিটিশর জেনকিনসে ওঠারশো ত্রচল্লিশ সনত বন্দি বেটি প্রথা বা স্লেব কালচার বা দা সংস্কৃতিটো নিষিদ্ধ কৰিছিলে আনহাতে জেনকিনছৰ দিনতেই আফু বা কানির খেতিও বন্ধ কৰা হৈছিল বা নিষিদ্ধ করে দিছিল যি ব্ৰহ্মপুত্ৰ ভেলি বা যে উপত্যকা হয় তার ডিস্ট্রিক্ট সম্ভব কেনে ধরনের আছিল বা আছিল কেনেকৈ বিভক্ত আছিল সেইটোৰ বিষয়ে আমি পঢ়িম গতিকে ব্ৰহ্মপুত্ৰ উপত্যকাৰ জিলাসমূহক চাৰিটা ভাগত ভাগ করা হয়েছিল সে আসিল গোয়ালপারা কামরূপ দরং আর নগাঁও আর প্রথমে নগাঁও খাগরি যান বলেও হৈছিল হয়েছিল গতি মন কথা যে নগাঁও প্রথমে খারাগড়ি যান বলেও হয় কামরূপ আছে কামৰূপৰ মুখ্য কার্যালয় আসিল গুয়াহাটি আনহাতে ব্রিটিশর বিরুদ্ধে বিদ্ৰোহ বিদ্রোহ হয়েছিল তার প্রথম আসলে যে প্রথম ইনফরমেশনটা আছে যে ওঠারশো ত্রিশ সনত আগষ্ট মাহত শিৱসাগৰ পুখুৰীৰ পাৰত পিয়লি বৰফুকন আৰু জিউৰাম দুলীয়া বৰুৱাক ফাঁচি দিয়া হৈছিলে ওঠৰশ ত্ৰিছ চনত শিৱসাগৰ পুখুৰীৰ পাৰত পিয়লি বৰফুকন আৰু পিয়লি বৰফুকন আৰু জিউৰাম দুলীয়া বৰুৱাক ফাঁচি দিয়া হৈছিলে আনহাতে ওঠৰশ আঠত্ৰিছ চনত ব্ৰিটিছ ব্ৰিটিছে উজনি অসমৰ নিয়ন্ত্ৰণটো লৈছিলে আৰু পুৰন্দৰ সিংহক উজনি অসমৰ পৰা সিংহাসন চুত কৰিছিলে আনহাতে যি বেলেগ বেলেগ কিংডমছ আছিলে বা ৰাজ্যবোৰ আছিলে যিখিনি ব্ৰিটিছে কেপচাৰ কৰিছে সেইখিনিৰ ভিতৰত চিংফো ৰাজ্য আছিলে আৰু ছিংফোসকলৰ হেড হেডক বা মুৰব্বীজনক গাম বুলি কোৱা হৈছিলে আনটো আছে যে ওঠৰশ ঊনত্ৰিছ চনত খাচী ৰজা তীৰজ সিঙে ব্ৰিটিছৰ সৈতে যুদ্ধ কৰিছিল আৰু পৰাজিত হৈছিলে ওঠৰশ তেত্ৰিছ চনত যি চাৰি বছৰীয়া যুদ্ধ হৈছিলে তাতে ওঠৰশ ঊনত্ৰিছ চনত সনতীর সিঙে স্টার্ট কৰিছিলে আনহাতে তেত্ৰিছ চনত কমপ্লিটলি এই খাসি কিংটু কিংডমট ব্রিটিশর আন্ডারত বা তলতীয়া হৈ পৰিছিল আনহাতে জয়ন্তীয়া ৰজা ৰাজেন্দ্ৰ রাজ্র সময়ত ওঠৰশ পঁয়ত্ৰিছ চনত ক্যাপ্টেন লিষ্টাৰে জয়ন্তীয়া ৰাজ্য দখল কৰিছিলে আনহাতে ওঠৰশ আঠানব্বৈ চনত গোটেই লোচাই হিলটো বা লোচাই পাহাৰটো অসমৰ অংশ হৈ পৰিছিল আৰু যিটো অসমটো ব্ৰিটিছ ব্ৰিটিছৰ আণ্ডাৰত আছিলে গতিকে ব্ৰিটিছ অসমৰ অংশ হৈ পৰিছিলে ওঠৰশ আঠান্নব্বৈ চনত লোচাই হিলটো গতিকে এই ইনফৰ্মেশ্যনবোৰ এন চি আৰ টিৰ ক্লাছ নাইনৰ বুকৰ পৰা লোৱা হৈছে আৰু মই নিজৰ ফালৰ পৰা একো ইয়াত এড বা ডিলিট কৰা নাই আৰু যিখিনি ইম্পৰ্টেণ্ট হিচাপে মই ভাবিছোঁ সেইখিনি লৈ লৈছোঁ গতিকে Thank you.